Bhayankar Mukhaldhar Borokhunot Puril Guwahati. Guwahatir Soudihe Mathu Pani Aru Pani. Korobat Ekathu Korobat Ekokal Pani. Panir Majot Guwahati Bahi. Prothome Sauk Ketaman Drisso. এই দৃশ্য গুৱাহাটি মহানগৰীৰ চিৰপৰিচিত গুৱাহাটি মহানগৰীৰ এই দৃশ্য হঠাৎ হৈ পৰিল অচিনাকি কিয়নো গুৱাহাটি মহানগৰী হঠাৎ মহাসাগৰ মহানগৰীৰ জেনিয়ে তেনিয়ে মাথোন পানী আৰু পানী পানীৰ মাজত সহাৱস্থান গুৱাহাটি মহানগৰবাসীৰ এই দৃশ্য ভঙাগৰৰ ৰাজগৰ সংযোগী পথৰ পুৱাই যোগাযোগ বিচ্ছিন্ন হৈ পৰিল ভঙাগড়ৰ ৰাজগড় পথৰ কিয়নো পথৰ ওপৰত এককাল পানী পানীৰ তলত ৰিক্সা দুচকীয়া চাৰিচকীয়া বাহনৰ চকা বহুত পানী হৈছে এইখিনিলে দেখিছেই ইমান পানী হৈ আছে বহুত দিগদাৰ হৈ আছে অফিচ হোৱা যোৱাত বহুত দিগদাৰ হয় মানে এইফালে পানী হয় গমে পাওঁ কিন্তু ইমান হ'ব বুলি গম পোৱা নাছিলোঁ আৰু আজি মানুহৰ যিটো দুৰ্ভোগ এই দুৰ্ভোগ আচলতে আমি জনসাধাৰণে ভুগিছোঁ দিনটোৰ বাবে ঘৰৰ পৰা ওলাই আহি হাহাকাৰ লাগিল এই সকল লোকৰ কেনেকৈ পাৰ হৈ পচুৱা কি কৰিম যাব নোৱাৰিম এতিয়া আৰু এতিয়াতো যাব নোৱাৰিম আৰু যাব লাগে চকুৰ কাৰণে যাবলৈ লাগে এইকাৰণে যাই আছো বহুত পানী হৈছে ইণ্টাৰভিউ এটাৰ কাৰণে একচুৱেলি যাই আছিলোঁ বহুত বেয়া লাগিছে মোৰ টাইমো হৈ গৈছে একেই দৃশ্য মহানগৰীৰ বেলতলা হাতীগাঁও ৰুক্মিণী গাঁৱৰ পথৰ ওপৰত একাঠু পানী পানীৰ বাবে ঘণ্টাৰ পিছত ঘণ্টা আবদ্ধ হৈ থাকিব লগা হল যাত্ৰী আগবাঢ়িব নোৱাৰে কোনো এখন বাহন নাযাওঁ নাযাওঁ যাব নোৱাৰি এটা যান কেনেকৈ এইটো চাওঁ আপুনি ফ্লাড হৈ আছে গোটেই শেহতীয়াকৈ অহা প্ৰতিজাক বৰষুণতে একেই দুৰৱস্থা এই তিনি পথৰ যদিও পথ ড্ৰেইন মেৰামতি হল কিন্তু ৰোধ নহল কৃত্ৰিম বান সদায় ইয়াতে পানী হৈ থাকে একচুৱেলি আমি সদায় প্ৰব্লেম পাওঁৱেই তো এতিয়া ক'ব নোৱাৰো প্ৰশাসনেতো কৰি আছে যিমান পাৰে কৰি আছে তো বাকী ক'ব নোৱাৰো এতিয়া পিছে মহানগৰীৰ এই ব্যস্ততাপূৰ্ণ স্থানসমূহৰ সমান্তৰালকৈ অনিল নগৰ নবীন নগৰত একেই অৱস্থা কৃত্ৰিম বানৰ পাহাৰৰ পৰা নামি অহা পানীৰ পিছতে পানীৰ তলত অনিল নগৰ নবীন নগৰ মূল পথ দূৰৰ কথা পদপথৰ ওপৰত একাঠু পানী আমাৰ সাংঘাতিক আৰু ভয়ানক পৰিস্থিতি ভয়াবহ পৰিস্থিতি এটি চাওক অকল ইয়াতে নহয় বানপানীটো হয়েই আৰু ভূতৰ ওপৰত দানা অপৰাধী আপোনাৰ গাৰ দুৱালখন কৰিলে নদী এখনৰ পানী সিঁচি শেষ কৰিব পাৰিবনে ইয়াতে এশটা মেচিন লগালেও এই পানী শেষ নহয় মহানগৰীৰ কৃত্ৰিম বানৰ সময়তে আহিছে আন এক ভয়ংকৰ খবৰ চপৰা চপৰে খহিছে অনিল নগৰৰ গাৰ্ডৱাল অনিল নগৰৰ গাৰ্ডৱালৰ সমান উচ্চতাত বৈছে ধৰলু নৈৰ পানী হয়তো আৰু কিছু সময় বৰষুণ আহিলে অনিল নগৰত গাৰ্ডৱালৰ ওপৰেৰে বাগৰিব পানী ভালদৰে মন কৰক এই দৃশ্য জোৰা তাপলি মৰা গাৰ্ডৱালৰ মাজেৰে সৰকিছে পানী চাওক এয়া ভৰলু নৈৰ পানী এই ভৰলু নৈৰ পানী গাৰ্ডৱালৰ ফাঁকেৰে গাৰ্ডৱাল ভাঙি বৰ্তমান ভিতৰত সোমাইছে এয়া ভৰলু নদী খুব দুখ অনুভৱ কৰিছোঁ যেতিয়াই বানপানী হয় যেতিয়াই কৃত্ৰিম বানৰ খবৰ লাভ কৰোঁ তেতিয়াই আমি দৌৰি গৈ গ্ৰাউণ্ডত থাকি আমি খবৰ দৰ্শকসকলক দিওঁ হাতীগাঁৱৰ অৱস্থাও কাহিল পুৱাই জলমগ্ন হৈ পৰিল হাতীগাঁৱৰ পথ পাঞ্জাবাৰীটো পথ উপপথ বুৰাই পেলালে কৃত্ৰিম বানৰ পানীয়ে একেই অৱস্থা বামুনী মৈদামতো মহানগৰীৰ এইকেইটা স্থানত হোৱা এনে বান পৰিস্থিতিৰ বিপৰীতে অধিক ভয়াৱহ উপপথসমূহৰ দৃশ্য মহানগৰীৰ এনে জটিল ৰূপৰ পিছত এতিয়া কিদৰে বানমুক্ত কৰিব গুৱাহাটী সেয়া হৈ পৰিছে লক্ষণীয়
রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট।